নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ বৈদিক এষ্ট্ৰলজি আসামলৈ। বন্ধুসকল, মই আজি আলোচনা কৰিবলৈ লৈছোঁ নৱগ্ৰহ ৰত্নৰ ভিতৰত শনিৰ ৰত্ন নীলমৰ বিষয়ে। বিশ্বাস কৰা হয় যে শনিদেৱৰ পত্নী নীলিমা তেওঁৰ সকলো শক্তিয়ে নীলম নামৰ ৰত্নতে স্থাপিত কৰিছিল। তেতিয়া শনিদেৱে বৰদান দিছিল যে যি ব্যক্তিয়ে এই ৰত্ন ধাৰণ কৰিব তেতিয়াই শনিদেৱৰ শক্তিও স্থাপিত হ'ব আৰু শনিদেৱৰ সুফল তেওঁ লাভ কৰিব। শনিদেৱৰ এই ৰত্ন নীলমক নীলমণি বা নীলা নামেও জনা যায়। ভাৰত, শ্ৰীলংকা, আফগানিস্তান, দক্ষিণ আফ্ৰিকা, আমেৰিকাত এই ৰত্ন পোৱা যায়। নীলমৰ ৰাসায়নিক সংমিশ্ৰণ হ'ল এলুমিনিয়াম অক্সাইড। ই অতি গুণৱান নীলম ভাৰতৰ কাশ্মীৰতেই পোৱা যায়। নীলম বিভিন্ন কাৰণত ব্যৱহাৰ কৰা হয়। যদি ৰোগৰ স্বাস্থ্যৰ সমস্যাৰ কাৰণে ব্যৱহাৰ কৰা হয় তেনেহ'লে চাৰিৰতি ধাৰণ কৰিলেই হয়। হাড় বা মানসিক সমস্যা বা নির্ণয় শক্তির ক্ষমতার অভাব আদি ক্ষেত্রত নীলম অতি লাভদায়ক। নীলম পাঁচশরিতক বেশি হলে গ্রহর প্রতিকারের ক্ষেত্রত উপযোগী হয় আর তার তলত হলে অলংকারের ক্ষেত্রত ব্যবহার করবা যায়। তেনে হলে চাওয়াহকসুন, এই নীলম রত্ন কোন কোন জাতক জাতিকায় ধারণ করলে কেনে ধরনের ফলাফল বা ক্ষয়ক্ষতি হয়। নীলম এক অতি কঠিন রত্ন হীরার দরেই। এই ৰত্ন পৰিধান কৰাৰ পৰা সাত দিনমানৰ ভিতৰতে ইয়াৰ ফলাফল অনুভৱ কৰিব পাৰি। কিন্তু যদি জাতকৰ কুণ্ডলী অনুযায়ী অনুকূল নহয় তেনেহ'লে কিন্তু ইয়াৰ দ্বাৰা ক্ষয়ক্ষতি হোৱা পৰিলক্ষিত হয়। নীলম ধাৰণ কৰাৰ আগতে প্ৰথমে এদিনমান হাতত বান্ধি ৰাখক অথবা মূৰৰ শিতানত ৰাখক। যদি অতি ভয়ানক সপোন দেখে শিতানত ৰখাৰ পাছত ৰাতি, তেনেহ'লে এই ৰত্ন আপোনাৰ কাৰণে প্ৰতিকূল নহয়। বা কোনো ধরনের বেয়া খবর বা অনুভব ইত্যাদি হয় তেনেহলে নীলম জাতকের কারণে অনুকূল নহয়। এই ক্ষেত্রে জাতকে নীলম পরিধান করা উচিত নহয়। নীলম সাধারণত বৃষভ, মকর, তুলা আর কুম্ভ লগ্নের জাতক জাতিকা সকলে পরিধান করা উচিত। ইয়ার বাহিরেও কন্যা লগ্নের জাতক জাতিকা সকলেও পরিধান করব পারে, কিন্তু ইয়ার দ্বারা কোনো সুফল নহয়। কারণ কন্যা লগ্নত শনিদেৱৰ ষষ্ঠ স্থান অর্থাৎ পাপ স্থানৰো অধিপতি হয়। নীলমৰ লগত কি কি ৰত্ন পৰিধান কৰিব পাৰি চাওঁ আহক। যদি আপুনি নীলম পৰিধান কৰিছে, নীলমৰ লগত আপুনি হীৰা অর্থাৎ শুক্ৰৰ প্ৰতিকাৰ, পান্না অর্থাৎ বুধৰ প্ৰতিকাৰ আৰু গমেত অর্থাৎ ৰাহুৰ প্ৰতিকাৰৰ কাৰণে আপুনি ৰত্ন পৰিধান কৰিব পাৰে। নীলমৰ লগত পোখৰাজ অর্থাৎ বৃহস্পতি, প্ৰবাল অর্থাৎ মঙ্গল বা ৰুবি অর্থাৎ মাণিক্য সূর্যৰ প্ৰতিকাৰ পৰিধান কেতিয়াও নকৰিব আৰু মুকুটও পৰিধান নকৰিব, মানসিক সমস্যাৰ সৃষ্টি কৰিব পাৰে। নীলমৰ উপৰত্ন হল ফিৰুজা অর্থাৎ নীলমৰ ঠাইত ফিৰুজা বা লাজৱৰ্ত ৰত্ন ব্যৱহাৰ কৰিব পৰা যায়। নীলমৰ ঠাইত পৰিধান কৰিব পৰা যায় কিন্তু সুফল কিছু কম হ'ব নীলমতকৈও। আৰু জামুনিয়াও পৰা যায়, যিটো পকা জামুৰ ৰঙৰ দৰে হয়, সেইকাৰণে ইয়াক জামুনিয়াও বুলি কোৱা হয়। প্ৰকৃত নীলমৰো বিভিন্ন ধৰণৰ পোৱা যায়, যেনে গৰ্ণৌ, সংগ্ৰীত, বৰ্ণাৰী, পাৰশ্ৰিত, ৰাজকেতু। আটাইতকৈ গৰ্ণৌ সৰ্বশ্ৰেষ্ঠ নীলম হিচাপে জনা যায়। এতিয়া চাওঁ আহক, কোনো এটা ৰত্ন যেতিয়া আমি কিনিবলৈ যাওঁ তেতিয়া ৰত্নটো আচল নে নকল, এইলৈ আমাৰ বহুতো সন্দেহ জাগৃত হয়। গতিকে এই ক্ষেত্ৰত আমি কেনেকৈ আচল নে নকল আমি চিনিব পাৰিম চাওঁ আহক। যদি নীলমটো চুই চোৱা হয়, চুই চালে যদি অলপ খহটা যেন লাগে, তেনেহ'লে ই আচল নহয়। কিন্তু আচল ৰত্ন পাতল আৰু মসৃণ অনুভৱ হ'ব। ভালদৰে লক্ষ্য কৰিলে নীলমটোত দুটা স্তৰ অৰ্থাৎ নীলা স্তৰ থকাৰ দৰে লাগিব, যেন এটা স্তৰৰ ওপৰত আন এটা নীলা স্তৰ আছে এনেধৰণৰ লাগিব। নীলম এবিধ উজ্জ্বল ৰত্ন, যদি খহটা বা ম্লান হয় তেনেহ'লে ই আচল হ'ব নোৱাৰে। সূৰ্যৰ ৰশ্মি যদি নীলমৰ মাজেৰে পাৰ হৈ যাবলৈ দিয়া হয় তেনেহ'লে নীলমৰ কোনো সাল সলনি নহয়। নীলমৰ লগত যদি টিন ৰখা হয় টিনখিনি লাগি ধৰিব। সূৰ্যৰ ৰশ্মি যদি নীলমৰ মাজেদি পাৰ হৈ যাবলৈ দিয়া হয় তেনেহ'লে অলপমান হালধীয়া ৰঙৰ এটা ৰশ্মি দেখা যায়। স্বচ্ছতা অর্থাৎ ইফালে ইফালে দেখা যায়। ইয়ার উপর সূর্য রশ্মি পড়ব দিলে নীলা নীলা রশ্মি বিকিরণ করব আর রোদত থই দিলে নীলা রশ্মি বিকরণ হয়। নীলম কাছর গিলাসত রাখিলে নীলা কিরণ দেখা যায়।
আৰু অকণমান গাখীৰত যদি ডুবাই দিয়া হয় গাখীৰে সৈতে নীলমটো থৈ দিলে গাখীৰখিনিও নীলা যেন দেখা যায়। গতিকে এই ধৰণেৰে আপোনালোকে নীলম কিনাৰ আগতে নিজেই পৰীক্ষা চাব পাৰিব। কিন্তু এটা কথা, নীলম যেতিয়া আপোনালোকে পৰিধান কৰিব নীলম কিন্তু নিয়ম নীতিৰ মাজেৰেহে পৰিধান কৰাটো উচিত, কাৰণ নীলম ৰূপ বা অস্ত্ৰ ধাতুৰ আঙুঠিতহে খোদিত কৰি পৰিধান কৰাটো উচিত, তেতিয়াহে আপুনি ভাল ফল পাব। আৰু নীলম যেতিয়াই পৰিধান কৰিব তেতিয়া শুক্লপক্ষ শনিবাৰে সূৰ্য উদয় সময়ত অথবা সূৰ্যস্তৰৰ দুঘণ্টামানৰ আগতে ধাৰণ কৰাটো উচিত। আঙুঠিটো প্ৰথমতে গংগাজল, গাখীৰ, মৌ, ঘি, কেশৰ, মৌত অৰ্থাৎ পঞ্চামৃতত ডুবাই আধা ঘণ্টামান ৰাখক। তাৰ পাছত শনিৰ মন্ত্ৰ ওম চম সঞ্চাৰিয়াই নমঃ 108 বাৰ জপ কৰি পৰিধান কৰাটো উচিত। জাতক জাতিকাসকলে নীলম 3 কেৰেটৰ পৰা 6 কেৰেট পৰ্যন্ত ধাৰণ কৰিব পাৰিলে ফলাফল লাভ কৰিব। আৰু পুৰুষ জাতক জাতিকাসকলে তেওঁলোকৰ সোঁহাতৰ মধ্যমা আঙুলি আৰু স্ত্ৰীৰ ক্ষেত্ৰত বাঁহাতৰ মধ্যমা আঙুলিত পৰিধান কৰাটো উচিত। নীলমৰ প্ৰভাৱ 4 পৰা 5 বছৰলৈকেহে থাকে, সেইকাৰণে 5 বছৰমানৰ পাছত আকৌ সলাই দিয়াৰ প্ৰয়োজন। গতিকে এতিয়া চাওঁ হওক কি কি লাভালাভ হয় নীলমৰ পৰা। প্ৰথমতে ব্যক্তিৰ জীৱনত সুখ, সমৃদ্ধি, আনন্দ ইত্যাদি অনুভূত হয়। ব্যক্তিৰ জীৱন সক্ৰিয় হৈ পৰে, শক্তিপ্ৰাপ্ত হয় আৰু এলাহভাৱ দূৰ হয়। আৰু ব্যক্তিৰ শত্ৰু পৰাজিত হয় আৰু তন্ত্ৰ মন্ত্ৰৰ প্ৰভাৱো কম হয়। ব্যক্তিক কঠিন কঠিন কাম কৰিবলৈ সক্ষম হয়। সক্ৰিয় ব্যক্তিকহে নীলম ফল দিয়ে। ভ্ৰমণত সমস্যা নাথাকে আৰু চোৰ, দুৰ্ঘটনা আৰু প্ৰাকৃতিক দুৰ্যোগৰ ক্ষেত্ৰতো ই সুৰক্ষা দিয়ে। নীলম পৰিধান কৰিলে জাতকৰ জীৱনত ধন সম্পত্তি, নাম, যশ, সুস্বাস্থ্য, প্ৰগতি, সুখী জীৱন, মানসিক শান্তি, সুসন্তান প্ৰাপ্তি আদিত সুফল দিয়ে আৰু বিপদৰ পৰাও ৰক্ষা কৰে। এই ৰত্ন যদি আচল নহয় বা কোনো যদি আখোৱা আছে তেনেহ'লে কি কি ক্ষয়ক্ষতি হ'ব পাৰে চাওঁ আহকচোন। প্ৰথমতে জাতক জাতিকাৰ এই ৰত্ন পৰিধান কৰাৰ পাছত আৰ্থিকতাৰ সমস্যা আহিব কিছুদিনৰ পিছতেই, আৰু সঘনাই দুৰ্ঘটনাৰ যোগ হয়। আৰু জাতক জাতিকাসকলৰ নিদ্ৰাহীন আৰু চিন্তাৰ বৃদ্ধি হয়, গুপ্ত শত্ৰু বৃদ্ধি পায়। গতিকে বন্ধুসকল, নীলম ৰত্ন ধাৰণ কৰাৰ আগতে বা কিনিবলৈ যোৱাৰ আগতে এই গোটেইখিনি আপোনালোকে নিজেই বিচাৰ কৰি চাব, যাতে এটা ভাল আৰু আচল ৰত্ন আপোনালোকে পৰিধান কৰিব পাৰে। ধন্যবাদ।